Hello friends, welcome back to my channel Ariful Islam. আজি আমি জানিম যে লার্জ ক্যাপ, মিড ক্যাপ আৰু স্মল ক্যাপ কোম্পানিজ বা স্টকস কি হয়। আমি হঠাতে শুনি থাকোঁ শ্বেয়াৰ মাৰ্কেটত। যেতিয়া আমি শ্বেয়াৰ মাৰ্কেটৰ ভিডিঅ' আমি ইউটিউবত বা ফেচবুকত আমি চাওঁ, তেতিয়া তাত আমি চাই থাকোঁ যে স্মল ক্যাপ কোম্পানী, লাৰ্জ ক্যাপ কোম্পানী, মিড ক্যাপ কোম্পানী। কিন্তু আমি গম নাপাওঁ যে স্মল ক্যাপ কাক কোৱা হয়, মিড ক্যাপ কাক কোৱা হয় আৰু লাৰ্জ ক্যাপ কাক কোৱা হয়। তো আপোনালোকে যদি এই তিনিটা কোম্পানীৰ ডিফাৰেন্সটো আপোনালোকে জানিব বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাওক, স্কিপ নকৰিব। কিন্তু স্কিপ কৰিলে চাওক, অৰ্ধ জ্ঞান ভেৰি ডেঞ্জাৰাছ, হাফ নলেজ ইজ ভেৰি ডেঞ্জাৰাছ। তো আপোনালোকে যদি জ্ঞান লৈছে কমপ্লিট লওক, যদি ল'ব বিচৰা নাই তেতিয়াহ'লে আপোনালোকে যদি ইণ্টাৰেষ্টেড নহয় আপোনালোকে স্কিপ কৰিব পাৰে। তো অলপ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আপোনালোকে যেতিয়া ইউটিউবত বিচাৰিব তেতিয়া আপোনালোকে চাব যে লাৰ্জ কেপ, বহুতে কয়, বহুত ভিডিঅ'ত আপোনালোকে এনেকৈ পাব যে 10,000 crore বেছি ডাঙৰ 10,000 crore এবভ কোম্পানীবিলাকক কোৱা হয় লাৰ্জ কেপ, বা আপোনাৰ কোৱা হয় যে 4,000 crore কোম্পানীবিলাকক কোৱা হয় মিড কেপ, তাতকৈ তলৰ 4,000 তলৰ কোম্পানীবিলাকক কোৱা হয় স্মল কেপ। বহুতে বহুত ধৰণৰ এটা ক্লাছিফিকেশ্যন দি থৈ দিছে শ্বেয়াৰ মাৰ্কেটত। কিন্তু 2017ত সেবিয়ে এটা চাৰ্কুলাৰ আনিছিলে য'ত লাৰ্জ কেপ, মিড কেপ আৰু স্মল কেপৰ ক্লাছিফিকেশ্যনটো সেবিয়ে দি দিছে। সেবিৰ 2017ৰ চাৰ্কুলাৰ মতে লাৰ্জ কেপ কোম্পানী হৈছে সেইবিলাক কোম্পানী যাৰ মাৰ্কেট কেপিটেলাইজেশ্যন টপ 100ত থাকে। ইণ্ডিয়াৰ টপ 100 কোম্পানীজ একৰ্ডিং টু মাৰ্কেট কেপিটেলাইজেশ্যন মতে টপ 100 কোম্পানী কোৱা হয় লাৰ্জ কেপ। তো এতিয়া আপোনালোকে ক'ব নহয় যে মাৰ্কেট কেপিটেলাইজেশ্যনটো কি হয়। তো এইটোৰ বিষয়ে মই অলৰেডি ভিডিঅ' দি থৈছোঁ। যদি আপোনালোকে বেছিক নলেজ অফ শ্বেয়াৰ মাৰ্কেট জানিব বিচাৰিছে, মই আই বাটনত লিংকটো দি দিম, লগতে মই ডেছক্ৰিপশ্যনতো মই লিংকটো দি দিম। আপোনালোকে গৈ পেলাই শ্বেয়াৰ মাৰ্কেটৰ বেছিক নলেজখিনি লৈ লওক। তেতিয়াহ'লে আমি যেনেকৈ ডে বাই ডে নতুন নতুন টপিক লৈ পেলাই মই আহি আছোঁ আপোনালোকৰ মাজত, আপোনালোকে টাৰ্মছবিলাক লাহে লাহে বুজিব পাৰিব। ঠিক আছে। তো আপোনালোকে আই বাটন গৈ পেলাই শ্বেয়াৰ মাৰ্কেটৰ বেছিক নলেজটো প্ৰথমতে আপোনালোকে লৈ ল'ব পাৰে। তেতিয়াহ'লে আপোনালোকৰ নেক্সট ভিডিঅ'বিলাকত বুজাওঁতে আপোনালোকৰ আৰু বেছি সুবিধা হ'ব। তো মাৰ্কেট কেপিটেলাইজেশ্যন হ'লেও মই আজি কৈ দিছোঁ আপোনালোকক যে মাৰ্কেট কেপিটেলাইজেশ্যন হৈছে পাৰ্টিকুলাৰ কোম্পানীটোৰ এটা শ্বেয়াৰৰ প্ৰাইচ পূৰণ টোটেল নাম্বাৰছ অফ শ্বেয়াৰ্ছ, মিনছ আউটষ্টেণ্ডিং শ্বেয়াৰ্ছ, কিমান শ্বেয়াৰ্ছ কোম্পানীয়ে মাৰ্কেটত এৰি দিছে, টোটেল শ্বেয়াৰ্ছ পূৰণ এটা শ্বেয়াৰ প্ৰাইচ, এইটো কোৱা হয় মাৰ্কেট কেপিটেলাইজেশ্যন। তো টপ 100 মানে একৰ্ডিং টু মাৰ্কেট কেপিটেলাইজেশ্যন টপ 100 কোম্পানীক কোৱা হয় যে লাৰ্জ কেপ কোম্পানীজ। তেনেকৈ নিফটি 150 এটা ইণ্ডেক্স বিচাৰি পাম আমি শ্বেয়াৰ মাৰ্কেটত। নিফটি 150ত কি থাকিব, 101ৰ পৰা 250লৈকে, টপ 101ৰ পৰা 250লৈকে যিখিনি কোম্পানী থাকিব সেইখিনি কোৱা হ'ব একৰ্ডিং টু মাৰ্কেট কেপিটেলাইজেশ্যন। যিকেইটা কোম্পানী থাকিব সেইকেইটা কোৱা হ'ব মিড কেপ। তেনেকৈ আমি নিফটি স্মল কেপ 250 ইণ্ডেক্স এটা আমি পাম, য'ত একৰ্ডিং টু মাৰ্কেট কেপিটেলাইজেশ্যন 251ৰ পৰা 500লৈকে যিবিলাক কোম্পানী থাকে তাক কোৱা হয় স্মল কেপ। মানে ধৰিব পাৰিছে, এইটো সেবিয়ে এটা চাৰ্কুলাৰ ওলাই দিছিলে 2017ত, আৰু সেবি চাৰ্কুলাৰ মতে লাৰ্জ কেপ, মিড কেপ আৰু স্মল কেপৰ ক্লাছিফিকেশ্যনটো দি দিছে। মই একদম সৰল ভাষাত আপোনালোকক বুজাব চেষ্টা কৰিছোঁ। আপোনালোকে যদি বুজা নাই মোক কমেণ্টত আপোনালোকে সুধিব, মই আৰু ভালকৈ ডিটেইলছকৈ বুজাবলৈ চেষ্টা কৰিম আপোনালোকক। আপোনালোকৰ যদি এনেই কিবা কুৱেৰি থাকে, মই মোৰ হোৱাটছএপ নাম্বাৰটো দি দিম ডিছক্ৰিপশ্যনত, আপোনালোকে ঘূৰি তাতেও মোক আপোনালোকে কুৱেশ্যন ক'ব পাৰে, সুধিব পাৰে, আৰু তাৰ পৰা আপোনালোকক এনচাৰ দিবলৈ মই আৰু বেছি চেষ্টা কৰিম। আৰু আপোনালোকে যদি নতুন কিবা টপিক আৰু আপোনালোকৰ মনত আছে যে আপোনালোকে জানিব বিচাৰিছে, তো আপোনালোকে কমেণ্টত মোক আপোনালোকে দি দিব। মই সেইটোৰ ওপৰত নতুন টপিক এটা বনাবলৈ চেষ্টা কৰিম, আৰু আপোনালোকক অতি সৰল ভাষাত, অতি সহজ ভাষাত আপোনালোকক বুজাবলৈ মই প্ৰাণ চেষ্টা কৰিম। ঠিক আছে। তো আজিৰ কাৰণে ইমানেই। এনেকুৱা যদি নলেজেবল ভিডিঅ' আৰু আপোনালোকে পাব বিচাৰে তো ভিডিঅ'টো সকলোৰে মাজত শ্বেয়াৰ কৰি দিয়ক, কাৰণ আপোনালোকে যিমানে জ্ঞান বিতৰণ কৰিব আপোনালোকৰ জ্ঞান সিমানেই বাঢ়িব। এইটোৱে মোৰ মেইন থিম। তো মই সেইকাৰণে মই নিজৰ জ্ঞানখিনি আপোনালোকৰ লগত বিতৰণ কৰি আছোঁ। আপোনালোকৰ শ্বেয়াৰ কৰি দিয়ক, বেছি মানুহক মাজত শ্বেয়াৰ কৰক, সকলোৱে ইনকাম কৰক, সকলোৱে ৱেল্থ ক্ৰিয়েট কৰক। এইটোৱে মই বিচাৰিছোঁ। যদি এনেকুৱা আৰু ৱেল ক্ৰিয়েটেড ভিডিঅ' আপোনালোকে চাব বিচাৰে তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো এটা লাইক আৰু শ্বেয়াৰ কৰি দিব। থেংক ইউ ভেৰি মাছ। অতি সোনকালে নতুন টপিক এটা লৈ পেলাই মই আপোনালোকৰ মাজত আকৌ আহিম। ঠিক আছে। আজিৰ কাৰণে বাই বাই, সকলোৱে ভালে থাকক। চি ইউ চুন, গুড বাই।